নমস্কাৰ আপুনি বাৰু জানেনে যে শৰীৰৰ অংগবোৰ কেতিয়াবা নিজে নিজে কঁপি উঠে জ্যোতিষ শাস্ত্ৰ অনুসৰি এই অংগবোৰে আমাক কেতিয়াবা শুভ আৰু কেতিয়াবা অশুভ সংকেত দিয়ে আপুনি জানি আচৰিত হ'ব আমাৰ শৰীৰৰ নাক জিভা উঠ চকু কাণ আদি সকলোবোৰ অংগ কপে আজি আমি এই ভিডিঅ'টোৰ পৰা জানিম যে নাক উঠ জিভা আদি কপিলে কেনেধৰণৰ ফল পোৱা যায় আপুনি চাই আছে আমাৰ ইউটিউব চেনেল চাইলেণ্ট মাইণ্ড জিৰ' পইণ্ট ওৱান শৰীৰৰ অংগ কঁপিলে কি ফল পোৱা যায় আমাৰ শৰীৰৰ অংগবোৰ কঁপিলে ভাল নে বেয়া যদি নাক কঁপে তেনেহ'লে ৰোগ হ'ব পাৰে যদি আপোনাৰ নাক কঁপিছে তেনেহ'লে ৰোগ হ'ব পাৰে নাইবা মৃত্যুৰ খবৰ পাব পাৰে আৰু যদি উঠ কঁপে তেনেহ'লে দুখ বেদনা পোৱাৰ সম্ভাৱনা থাকে গতিকে আত্মীয়ৰ লগত কথা পাতোঁতেনে ভালদৰে কথা পাতিব মিলি জুলি থাকিব আৰু সুচিন্তা কৰক ভাল হ'ব যদি জিভা কঁপে তেনেহ'লে কিবা বস্তু পোৱাৰ যুগ দেখা যায় হয়তো কাৰোবাৰ পৰা আপুনি কিবা উপহাৰ পাব পাৰে আৰু আপোনাৰ বাবে দিনটো শুভ হ'ব আৰু এই যে আমাৰ অংগবোৰ কঁপিছে আৰু ইয়াৰ এই ফলবোৰ আমি একেদিনাখনে নাপাই হয়তো দুদিনমানৰ পিছতো পাব পাৰোঁ গতিকে আজিৰ এই ভিডিঅ'টোৰ পৰা আপুনি জানিলে নাক উঠ জিভা আদি কঁপিলে কি ফল পায় নেক্সট ভিডিঅ'ত আপুনি জানিবলৈ পাব কাণ বাহু হাত ভৰি আদি কঁপিলে কি ফল পোৱা যায় ভালনে বেয়া ই আমাৰ বাবে শুভ নে অশুভ আমাৰ আহিবলগীয়া ভিডিঅ'সমূহ পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ